sports car. ইয়াতে আহি পাইছোঁ চৰলপাৰা আৰু অলপ অলপ বৰষুণ দি আছে গতিকে মই বেছি কেমেৰা ইউজ নকৰোঁ ইয়াতে আমি এনজয় কৰোঁ বাহিৰত অলপমান কিবা খাম তাৰপিছত ইয়াৰ পৰা গুচি যাম ইয়াতে মানুহ আছে বহুতখিনি মানুহ আছে মানে ভালেখিনি মানুহ আছে আমি একদম লাষ্ট পইণ্টত আহি পাইছোঁ ইয়াতে লিখা আছে ডু নট ক্ৰছ দিছ বৰ্ডাৰ প্লিজ ডু নট ক্ৰছ দ্য বৰ্ডাৰ লাইন বুলি লিখা আছে তাতে লিখা আছে পানীৰ কাৰেণ্ট বহুত ইউ কেন চি আজি বৰষুণৰ দিনত আহিছোঁ যিহেতু এই পানীত নামা নাযায় কোনো বিধে কাৰেণ্ট বহুত বেছি আছে এই পানীত আমি নানামো আৰু ৱেডাৰটো খুবেই ভাল লাগি আছে সেইফালে পাহাৰ চাহাৰ আছে মোৰ কেমেৰাটো একচুৱেলি অলপমান বোকা লাগিছে কেমেৰাটোত মই এইখিনি চাফ কৰিম এতিয়া আৰু ইহঁতে কিবা কিবি খাব মই অকণমান কিবা অলপ খাই ল'ম চিপছ কিবা কিবি খাই ল'ম তাৰপিছত ইয়াৰ পৰা আমি 1 ঘণ্টামানত ওলাই দিম এইটো সময়ত একচুৱেলি চৰলপাৰা ইজ নট এ গুড টাইম আমি গা ধুব নোৱাৰোঁ যিহেতু আৰু আজি বৰষুণৰ দিন দিছ ইজ নট এ গুড টাইম ফৰ চৰলপাৰা দ্য ৰেইন দ্য বৰষুণৰ কাৰণে বহুতখিনি প্ৰব্লেম ধুনীয়া ধুনীয়া বহা ঠাই আছে ইয়াতে বেকগ্ৰাউণ্ডত দিগন্ত আছে এতিয়া ভাল লাগিছে চৰলপাৰাত আহি ইমান ধুনীয়া বতৰ এতিয়া বঢ়িয়াকৈ আই লাভ চৰলপাৰাৰ ওচৰত আমি আহি পাইছোঁ ইহঁতে নামিছে অলপমান পানীত নামিম আৰু খাৰ আছে বাৰু বেছি দূৰত নাযাম ওচৰতে যাম বিউটিফুল ভিউ হিয়াৰ এট চৰলপাৰা আৰু মই খুবেই এনজয় কৰি আছোঁ যদিও অকলে আছোঁ এতিয়া কাৰণ লগৰকেইটা অলৰেডি সিফালে গুচি গৈছে তাৰ পৰা আহি আছে এণ্ড আই এম জাষ্ট ব্লগিং উইথ এন আইফোন ৰাইট নাও আই এম ৰিয়েলি ফাইণ্ডিং ইট ৰিয়েলি বিউটিফুল চ' গ্ৰেট ফিলিং আৰু পানীত নামি যাব পাৰোঁ দিগন্ত ছাকচেছেড ইন কামিং বেক অলপমান এনজয় কৰি আছে সিহঁতে আৰু মই জাষ্ট এনে এনজয় কৰি আছোঁ উইথ এ ছানগ্লাছ ইয়াতে এটা কুকুৰ বহি আছে ভিগে কুত্তে কষ্ট কি খাবি ঠেৰাৰ মাংস বহুত হ'ল এনজয়মেণ্ট হৈ গ'ল ইয়াতে মাটিতে হৈ গ'ল পানীত নগ'লে হ'ব মানুহ যায় ইয়াতে যাব ওলাইছে কোনোবাই ক'ত আছে মই প্ৰমোশ্যন লৈ ল'ম এতিয়া গুৰুং দা আপুনি ব্লগ কৰি আছে নেকি মই ব্লগ কৰি আছোঁ ভাই বঙাইগাঁৱৰ পৰা বঙাইগাঁৱৰ পৰা আহিছে চেনেলৰ নাম হ'ল ওৱান ব্লগাৰ আপোনালোকে যোৱা নাই ছাবস্ক্ৰাইব কৰা নাই কৰি দিব দেই মই ভাইটিকে ধামাকাৰ ব্লগ আৰু ভাল লাগিছে আপোনাৰ ভিডিঅ' চাই আছিলোঁ চব গোটেইখিনি মৰম বঙাইগাঁৱৰ পৰা আহিছিলে বঙাইগাঁৱৰ পৰা কেইজনমান চশমাটো হয় একচুৱেলি পলাৰাইজ ইয়াতে চান নাই তথাপিও পলাৰাইজ চশমা পিন্ধি আছোঁ ইয়াতে পলাৰাইজ চশমাৰ ওপৰত হাৰনাই কিবা ক'ব পানী চাৰ্ফেচৰ ওপৰৰ লেভেলটো মানে ওপৰৰ লেয়াৰটো ৰিফ্লেকশ্যন নহয় মানে তলৰ পৰা মানে শিল দেখা পায় সেইটোৱে পলাৰাইজ হ'লে সেইটোৱে হয় বোলে ইয়াতে পলাৰাইজ চশমা কাম নাই একো বাট পিন্ধি ভালে লাগি আছে বঢ়িয়া এটা নাজাৰা দেখি আছোঁ আৰু আমি অকণমান এনজয়মেণ্ট কৰিম টিল এতিয়া 350 হ'ল 350 মানে 455 মানত ওলাই দিম আমি
ঘৰৰ পৰা হেভি এইটা ড্রোনটা কোন না ড্রোনটা ড্রোনটো বহুত দূৰত আছে এটা জুম কর শিকাই দিছে না জুমটো শিকাই দিয়া নাই জামা অকণমান আইডিয়া আছে এইকেইটি নলৰা আৰু ই ছেটিং কৰি থৈ দিছে ভিডিঅ' কটো আমি এতিয়া এই ড্ৰোনখন একচুৱেলি এই গাড়ীখন যে আছে এই গাড়ীখনৰ মাজেৰে ড্ৰোনখন সোমাই লৈ যাম আৰু ড্ৰোনখন ক্ৰেছো হ'ব পাৰে চ' আই ট্ৰাই মাই বেষ্ট বৰষুণ দি আছে তথাপিও কৰিছোঁ আৰু এইটো ড্ৰোনখন এইমাত্ৰ ইয়াতে লাগি পেলাই ক্ৰেছ হৈ গ'ল মই আৰু এবাৰ ট্ৰাই কৰিম ইয়াতে পৰিছে চিটত slow I was excited and I did it successfully. Not in the first time, not in the second time. Third time, and it was really nice. এইটাতে আছে এইটা করবা লাগবো এই পাছফালে গাড়ীখন আহিছে না আমাৰ দিগন্ত বঢ়িয়াকৈ পেণ্ট চেণ্ট হাতত লৈ ফৰ্মেল পেণ্ট হাতত লৈ গামোচা পিন্ধি ইয়াতে খাব আহিছে ইয়াতে পিচ ডাৰ্ক ইয়াতে কোনো নাই পিছফালৰ পৰা লাইট আহি আছে দেখোন কাৰ গাড়ী নেকি এখনে গাড়ী আহি আছে আৰু বাকীফালে মানুহ চানুহ নাই একো নাই আৰু আমি জংঘলৰ মাজত আছোঁ গাড়ীৰ লাইট নুমাইছে তাৰপিছত গাড়ীৰ ষ্টাৰ্ট বন্ধ বঢ়িয়া পিচ ডাৰ্কত আছিলোঁ বাৰু পিছফালৰ পৰা গাড়ী অহাৰ কাৰণে অলপমান প্ৰব্লেম হ'ল বাহিৰত আন্ধাৰত কেনেকৈ দেখাম বাহিৰত ইফালে দেখালে সিফালে দেখালে একেই হ'ব না চ' এই ফৰেষ্টৰ মাজত মানে এটা ৰিস্ক আছে হাতী আহিব পাৰে মোৰ কেমেৰা একচুৱেলি অলপমান পোহৰ আহি আছে মোৰ কেমেৰাটো অফ কৰি আমি অলপমান পিচ ডাৰ্ক উপভোগ কৰিম উপভোগ মানে কি ৰে অনুভৱ কৰিম এক্সপিৰিয়েঞ্চ কৰিম